নমস্কাৰ চাৰবেদসকল ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলে পাব চাৰিদিনৰ বিশেষ ছুটী হয় ছুটী সম্পৰ্কীয় আজিৰ এই ভাল খবৰটো আমি জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ বেদকসকল অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগে ই চি এফ টু টু জিৰ' ছিক্স এইট টু অব্লিক ওৱান জিৰ' নম্বৰৰ এক আদেশযোগে জনাইছে যে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলে একত্ৰিছ জানুৱাৰী এক দুই আৰু তিনি ফেব্ৰুৱাৰীৰ তাৰিখে এই বিশেষ আকস্মিক ছুটী মঞ্জুৰ কৰি চৰকাৰী কৰ্মচাৰীসকলক বিশেষ সুবিধা প্ৰদান কৰিছে হয় চাৰ্বদেশসকল ঠিকে শুনিছে সুদীৰ্ঘ কাল ধৰি অসম সাহিত্য সভাৰ চৰকাৰী কৰ্মচাৰীৰ সদস্যসকলে এই ছুটিৰ পৰা বঞ্চিত হৈ আছিল কিন্তু এই বছৰ মৰিগাঁও জিলাত হ'ব লগা সাহিত্য সভাৰ একাদশ বাৰ্ষিক অধিৱেশনত চৰকাৰী কৰ্মচাৰীৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব পৰাকৈ অসম চৰকাৰে কৰ্মচাৰীসকলৰ বাবে বিশেষ আকস্মিক ছুটী মঞ্জুৰ কৰিছে গতিকে স্বৰ্ভসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত সুখবৰ আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্রথমে পাবলৈ অনুগ্রহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব